কি সুন্দর পরিবেশ আছে নে স্বাধীন মজা মজা লং ভ্যালি ট্রেক মজা লাগিছে এ বলে সব গুটে মানুহে মানুহ মানুহে মানুহ ক্যাম্পে ক্যাম্প দুটে টুটে আমি সেই এখন দি আহিছো উঠোতেও বহুত কষ্ট নামোতেও বহুত কষ্ট সেই ওপৰৰ পৰা নামি আহিছো সেই 15-20 মিনিট লাগিছে আৰু ইমান তললৈ যাব আছে এঘণ্টা ডেৰ ঘণ্টা আকৌ লাগি যাব নি মোৰ সব গৈ আছে মই লাষ্ট লাহে লাহে গৈ থাকোঁ পালোহি আৰু বেছি দূৰ নাই ঘৰবোৰ দেখা গৈছে ভালকৈ ভগৱানে ক'ত কি হেল্প আপোনাৰ কাৰণে থৈ দিয়ে ক'ব নোৱাৰি মোৰ কাৰণে সেই লাঠিডাল থৈছিলে নহ'লে এডাল যদি নহ'লহেঁতেন নহয় মানে মোৰ গ্ৰিপ ৰখাবলৈ বহুত দিগদাৰ হ'লহেঁতেন মই ওপৰত পটককৈ পাই গ'লোঁ এতিয়া ইয়ালৈকে পূৰা হেল্প কৰিছে কালি আমি এইফালে ট্ৰেক কৰি গৈছিলোঁ ডং ছানৰাইজ চাবলৈ আৰু এইটো পৰা তিলাম টপ আৰু এইফালে আছে হেলমেট টপ আমি এতিয়া এইফালে আগবাঢ়ি যাম কাহক কিবিটো এতিয়া ঠিক 11:00 বাজিলে আৰু আমি আমাৰ আজি জাৰ্ণিটো ষ্টাৰ্ট কৰিম ডং ট্ৰেক আৰু ডং ছানৰাইজ ভিউ এইটো কৰি আহিলোঁ এতিয়া অলপ বৰষুণ দিছে কিন্তু আমি এতিয়া কাহো আৰু কিবিটো যাম তাৰপিছত বেক টু হাইলাং আজি আমি পাৰিলে হেলমেট টপটো চাম আৰু ডং ৰিজৰ্টটো কালি চালোৱে হাইলাঙলৈ বেক হৈ যাম গৰম পানী এইখিনি কালি চোৱা হ'ল আমি পাই গৈছোঁহি কাহো ইয়াতকৈ আগত আৰু যাব নিদিয়ে এইবিলাক আৰ্মি থাকি আছে চ' এখন দোকান আছে ইয়াতে কিবা এটা খাম বাৰু বেক হৈ যাম মই আছোঁ এতিয়া ৱালং ৱাৰ মেমৰিয়েল ইয়াত এটা মন্দিৰ আছে আৰু বেটেল অফ ৱালঙৰ কথা ইয়াত লিখা আছে আপোনালোকে নেটতো পঢ়িব পাৰিব আৰু এনেকৈ মেমৰিয়েল চিচি বনাই থৈছে সেইবোৰ ফ্ৰীডম ৱাৰিয়াৰ্ছ যিখিনি এনেকৈ ফাইট কৰিছিলে ইণ্ডিয়ান আৰ্মি তেওঁলোক শ্বহীদ হোৱা কেইজনৰ নামবোৰ লিখা আছে